এটাটো হ'ল নৱ কুমাৰ স্বৰ্ণিয়া ডাঙৰীয়াৰ ওপৰত এটা অভিযোগ আছিলে বা ক'ৰ্টত এটা কেছ চলি আছিলে আগতে সেইটো হ'ল যে নৱ কুমাৰ স্বৰ্ণীয়া তেওঁ বড়ো কছাৰী নহয় আৰু কৰ্টে কৈছিলে যে যিসকলে সাংবিধানিকভাৱে স্বীকৃতিপ্ৰাপ্ত মানে তালিকাত নাই জনজাতি হিচাপে তেওঁলোকক জনজাতি চাৰ্টিফিকেট দিব নোৱাৰে গতিকে চবকে সেইটো মানে সংশ্লিষ্ট কৰ্তৃপক্ষক এটা নিৰ্দেশ জাৰি কৰিছিলে ইয়াৰ পিছত নৱ কুমাৰ স্বৰ্ণীয়াৰ বিষয়ত ৰাজ্য চৰকাৰক এটা মানে ঠিক কৰি দিবলৈ কৈছিলে কুইৰী কৰি পেলাই যে নৱ কুমাৰ স্বৰ্ণীয়াৰ বিষয়টো চাবলৈ দিছিলে আৰু ৰাজ্য চৰকাৰৰ পৰা এটা কমিটি বনাই পেলাই নৱ কুমাৰ স্বৰ্ণিয়াৰ ওপৰত এই অভিযোগটো লৈ পেলাই এই কমিটিটোৱে ঘৰলৈকে মানে এটা কি কয় অসমীয়া মানে অনুসন্ধান কৰিছিলে আৰু গোটেই অনুসন্ধানটো কৰাৰ পিছত সেই কমিটিটোৱে এটা ৰিপৰ্ট দাখিল কৰিছিল আৰু সেই ৰিপৰ্টটো হ'ল কি নৱ কুমাৰ স্বৰ্ণীয়াৰ যিমান নথি পত্ৰ আছে ঘৰখনত আৰু গাঁৱৰ যিবোৰ চাক্ষী আছে এই গোটেইবিলাক লৈ ফালে তেওঁৰ স্কুলৰ ডকুমেণ্টছ মাটি বাৰীৰ ডকুমেণ্টছ সবটো লয় যে তেওঁ সৰু কচ বুলি কৈছে আৰু সৰু কচ মানে আপোনাৰ জনজাতিৰ যিটো তালিকা নাইনটিন ফিফটি শ্বেডুল ট্ৰাইবছ অৰ্ডাৰত সেই তালিকাত অন্তৰ্ভুক্ত নহয় গতিকে তেওঁ বড়ো কছাৰী নহয় আৰু যিহেতু তেওঁ বড়ো কছাৰী নহয় তেওঁ মানে জনজাতি হ'ব নোৱাৰে তাৰ কাৰণে সেই কমিটিয়ে এই ৰিপৰ্টটো পোৱাৰ পিছত অসম চৰকাৰৰ আপোনাৰ কি কয় ট্ৰাইবেল এফেয়াৰ্ছ ডিপাৰ্টমেণ্টে তেখেতৰ মানে যিটো জনজাতি চাৰ্টিফিকেট পৰিচয় পত্ৰ সেইটো কেনচেল কৰাৰ অৰ্ডাৰ দি দিছিলে আৰু কেঞ্চেল কৰা অৰ্ডাৰটো দিয়াৰ পিছত নৱ কুমাৰ শ্বৰ্ণীয়া ডাঙৰীয়াই পুনৰ পেটিশ্যন দিছিলে আৰু সেই পেটিশ্যনৰ ওপৰত কৰ্ডে আকৌ এটা অৰ্ডাৰ ওলাই দিছিলে যে এইটো বাহাল ৰখাৰ ষ্টে' অৰ্ডাৰ মানে কি কয় নাই স্থগিত ষ্টগিত সেইটো কৰি দিয়াৰ এটা অৰ্ডাৰ ওলাই দিছিলে তে যিটো কেনচেল কৰিছে সেই কেঞ্চেল কৰাটো বন্ধ কৰি থ'ব লাগে মানে ফৰ দি টাইমবিং যেতিয়ালৈকে আৰু বিচাৰটো নহয় ইয়াৰ পিছত চৰকাৰৰ তৰফৰ পৰা ইয়াৰ ওপৰত ৰি পিটিশ্যন দিছিলে যে যিহেতু চৰকাৰে গোটেই প্ৰমাণ পোৱাৰ পিছতহে এই সিদ্ধান্তটো লৈছে গতিকে তাক কোনো মানে স্থগিত কৰি ৰখাৰ প্ৰয়োজন নাই কথাটো ক্লিয়াৰ আৰু এজ পাৰ যিবোৰ মানে আমাৰ জনজাতিৰ ক্ষেত্ৰত মানে পৰিচয় দিয়া পৰিচয় পত্ৰ দিয়া আৰু সিটোৰ ওপৰত চৰকাৰৰ যিবিলাক নীতি আছে আৰু সিটোৰ ওপৰত চৰকাৰৰ মানে যিটো সিদ্ধান্ত ল'ব পৰা যিটো ক্ষমতা এই ক্ষমতাটো আইনগতভাৱে চব প্ৰয়োগ কৰি পেলাই তেওঁৰ চাৰ্টিফিকেট কেনচেল কৰা হৈছিলে গতিকে সেয়া নিয়মৰ মাজতে আছে গতিকে এইটো ষ্টেট গভমেণ্টৰ এক আৰু সেই হিচাপে এই স্থগিত কি কয় স্থগিতাৰ দেশ উঠাই ল'ব লাগে মানে সেইটো পিটি পিটিশ্যন দিছিলে ইয়াৰ পিছত গোটেইটো একজামিন কৰি হাই কৰ্টে এতিয়া অৰ্ডাৰ দি দিলে এতিয়া যিটো স্থগিত মানে স্থগিতাদেশ এটা দিছিলে কৰ্টৰ পৰা সেইটো এতিয়া ডিছপ'জ কৰা হৈ গ'ল মানে উঠাই দিলে মানে ক'ৰ্ডে আৰু সেইটো উঠাই দিয়াৰ পিছত বৰ্তমানত সেই অৰ্ডাৰ মতে নৱ কুমাৰ স্বৰ্ণীয় জনজাতিয়ে যি পৰিচয় পত্ৰ সেইটো কেঞ্চেল হ'ল মানে প্ৰত্যাহাৰ হৈ আছে আৰু সেই অনুযায়ী তেওঁ আজিৰ তাৰিখত জনজাতি নহয়